মই আমাৰ ADC ছাৰৰ পৰা এটা কল পাইছিলোঁ যে এটা ডেড বডি আছে বুলি গকুলপুৰত, ইনকুইষ্ট কৰিব লাগে। ঠিক তেনেকৈ মই যিটো প্লেচ অফ অকাৰেঞ্চ বা আমি এই ঠাইখিনিত আহি পাইছোঁ। অহাৰ পিছত মই দেখিলোঁ এজনী সৰু পোৱালী, মষ্ট প্ৰবেবলি 2-3 দিনমান হৈছে চাগে জন্ম হোৱা, তো কোনোবা পানীত পেলাই থৈছিলে যিটো গাঁওবাসীয়ে মোক জনালে। তো সেইটো মই পুলিচৰ লগত গৈ চালোঁ, চোৱাৰ পিছত চালোঁ যে পোৱালিটোক আপোনাৰ পানীৰ পৰা ওপৰত লৈ ৰাখিছে। তাৰপিছত মই দেখিলোঁ বডিটো অকণমান ডেমেজ হৈ আছে আৰু মষ্ট প্ৰবেবলি 2-3 দিনে হৈছে, তাৰ বেছি হোৱা নাই। আৰু মই বহুত ট্ৰাই কৰিলোঁ, মই আমাৰ গাঁও প্ৰধানক মাতিলোঁ, গাঁৱৰ বাসীক সুধিলোঁ কাৰ পোৱালি বুলি, তো কোনো ক'ব নোৱাৰিলে। তো কেঁচুৱাটোক পিছত মই যিটো আমাৰ প্ৰচেছ আছে ইনকুৱেষ্ট, সেইটো মই ঠিক তেনেকৈ ইনকুৱেষ্টটো কৰিলোঁ। এতিয়া আমি পষ্টমৰ্টেমৰ কাৰণে ধৰি পঠাম। এতিয়াতো আমি যিটো লোকেল বা মানুহৰ পৰা বুজি পালোঁ, তো এইটো তেখেতক মানে হয়তো মেবি আৰু মইতো ডাইৰেক্টলি ক'ব নোৱাৰোঁ এতিয়া, তথাপি পানীত পেলাই থৈছিলে, যদি পানীত থৈছিলে তেতিয়াহ'লে ড্ৰোনিং কেছে হ'ব এইটো পানী পৰি। কিন্তু তেখেতক মই গাৰ্জেন, লিগেল গাৰ্জেন এতিয়ালৈকে মই পোৱা নাই। তো আমি গকুলপুৰ যিটো ইয়াৰ স্থানীয় ৰাইজ আছে, মই আপোনালোকৰ থ্ৰুদিটোই তেওঁক মই ক'ম, যোনেই মানুহ আছে, যদি কোনোবা আছে আগবাঢ়ি আহে নিজৰ যিটো সন্তান জন্ম দিছে সেইটো যদি চিনাক্ত কৰি লয় তেতিয়াহ'লে আমাৰ কাৰণে সুবিধা হ'ব। আৰু এইটো ঠিক তেনেকৈ নিয়ম যিটো আছে আমাৰ, এতিয়া আমি ধুবুৰীত পঠাই দিম। ধুবুৰীত পঠাৰ পিছত এইটো মৰ্টেজত থাকিব আপোনাৰ 72 আৱাৰ্ছ। যদি আমি আইডেণ্টিফাই কৰিব পাৰোঁ লিগেল গাৰ্জেন, তেতিয়াহ'লে আমি তেখেতক হেণ্ডঅভাৰ কৰি দিম আৰু যিটো প্ৰচেছ হ'ব আইন সেইটো হ'ব। বাকী নহ'লেতো আমি ডিছপ'জ কৰিব।